কোকৰাঝাৰ কাৰ হাতলৈ যাব? ত্ৰিকোণীয় যুঁজত কোনে মাৰিব শেষ হাঁহি? ইতিমধ্যে মিত্ৰজোঁটৰ প্ৰাৰ্থী ইউ পি পি এলৰ জয়ন্ত বসুমতাৰী, বি পি এফৰ খাম্ফা বৰগৈয়াৰী আৰু গণসুৰক্ষা পাৰ্টীৰ নৱহৰণীয়াই সমষ্টিটোত নিজ নিজ ধৰণে চলাই গৈছে প্ৰচাৰ অভিযান। পিছে সাংসদ হৰণীয়াই এইবাৰো মাৰিব পাৰিবনে ছিক্সাৰ? লোকসভা নিৰ্বাচনৰ পূৰ্বে সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ চলাইছে সাংসদ নৱহৰণীয়াই। হাতত বেট লৈ খেলুৱৈৰ ৰূপতো নামিছে হৰণীয়া। পিছে হৰণীয়াৰ ইনিংছ কিমান দীঘলীয়া হয় তাকে লৈ উঠিছে প্ৰশ্ন। জাতিগত প্ৰমাণ পত্ৰৰ বৈধতাক লৈ কাঠগড়াত উঠিছে হৰণীয়া। 27 মাৰ্চত আদালতৰ ৰায় স্পষ্ট কৰিব নৱহৰণীয়াই নিৰ্বাচন খেলিবলৈ সক্ষম হ'ব নে নাই। পিছে চৰকাৰৰ খেলখনক লৈ অসন্তুষ্ট হৰণীয়া। যে চৰকাৰখনৰ কিছুমান মানে মেচিনাৰী এই যিটো খেল খেলিছে এইটো কিন্তু অসমৰ ভালৰ কাৰণে নহয়। এইটো অসম ভাল, তেওঁলোকে বেলেগ খেল খেলিলে বেলেগ কথা আছিল। কাৰণ যিখিনি মানুহ আজি কছাৰীমূলৰ পৰা আহি নিজে অসমীয়া ভাষা চৰ্চা কৰিছে, মিতিনিমন চৌধুৰীৰ নিচিনা স্বনামধন্য ব্যক্তি ইয়াৰ পৰা জন্ম হৈছে, বা অসমৰ সমাজৰ বিভিন্ন দৈনন্দিন ঘাট প্ৰতিঘাট সংঘাতত তেওঁলোকে সদায় বৃহত্তৰ সমাজৰ ওচৰত খাৰা হয়, গতিকে মেইন ষ্ট্ৰীমৰ মানুহসকলে কিন্তু এইটোক লৈ যথেষ্ট হৈছে। মই ভাবোঁ চৰকাৰে এই ক্ষেত্ৰত এটা সম্পূৰ্ণ বিৰোধী ভূমিকা লোৱাটো ঠিক হোৱা নাই। ইফালে হৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰ নাকচ হ'ব বুলি চৰ্চিত হোৱাৰ সময়তে হৰণীয়াৰ বিকল্প হৈ উঠিবলৈ এক প্ৰকাৰৰ প্ৰতিযোগিতা চলিছে অবড়ো প্ৰাৰ্থীৰ মাজত। অবড়ো সুৰক্ষা সমিতিৰ প্ৰক্ষেপিত প্ৰাৰ্থী বুলি ইতিমধ্যে হৰণীয়াৰ বিৰুদ্ধে নিজে নিজে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰি দিছে জোনদাস নামৰ এজন নেতাই, যাৰ বাবে অবড়ো সুৰক্ষা সমিতিয়ে জোনদাসক স্বয়ম্ভূ প্ৰাৰ্থী আখ্যা দি তেওঁ আমাৰ নেতা নহয় বুলি স্পষ্ট কৰি দিছে। হোলীৰ পিছতহে অবড়ো সুৰক্ষা সমিতিয়ে কোকৰাঝাৰৰ প্ৰাৰ্থী ঘোষণা কৰাৰ কথা। কোকৰাঝাৰ লোকসভা সমষ্টিত ইতিমধ্যে বিভিন্ন মহলত প্ৰচাৰ হৈ আছে যে জোনদাসক কোনোবাই প্ৰক্ষেপ কৰিছে, কিন্তু অবড়ো সুৰক্ষা সমিতি আজিলৈ প্ৰাৰ্থী সম্পৰ্কে আমি চূড়ান্ত সিদ্ধান্তত উপনীত হোৱা নাছিলোঁ। আমি হোলীটো কালি পৰহি আছে, মঙলবাৰে আবেলি বা বুধবাৰে আপোনালোকক কোকৰাঝাৰটো আমি ডিটেইলছটো জনাব পাৰিম। লক্ষণীয়ভাৱে কোকৰাঝাৰত জনজাতীয় ভোটাৰ 6 লাখে, ইয়াৰ বাদে অজনজাতীয় ভোটাৰ প্ৰায় 10 লাখ, সেইবাবেই অবড়ো প্ৰাৰ্থীৰ পাল্লা ভাৰী হৈ পৰিছে। এনেস্থলত জয়ৰ সম্ভাৱনাৰে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে তৃণমূল কংগ্ৰেছেও। নৱহৰণীয়াৰ ওপৰত ৰাইজৰ ক্ষোভৰ উমান পায় আৰু ন্যায়ালয়ে নৱহৰণীয়াৰ প্ৰাৰ্থিত্ব কটাৰ অনুমান কৰি এতিয়া জয়ৰ সপোনত বিভোৰ টি এম চিৰ প্ৰাৰ্থী গৌৰী শংকৰ দিহিঙীয়া। হীৰাহৰণৰ ওপৰত যিটো দেখিলোঁ জনসাধাৰণে অত্যন্ত ক্ষুব্ধ হৈ আছে। কি কাৰণ ক্ষুব্ধ হৈ আছে আপোনালোকেও জানে, তাৰ ভোটাৰ ৰাইজেও জানে, গতিকে বিকল্প বিচাৰিছে। মই ভাবোঁ ই পি পি এল নৱহৰণীয়া আৰু বি পি এফৰ যি কেণ্ডিডেট আছে তাৰ বিকল্প হিচাপে, তেওঁলোকৰ বিকল্প হিচাপে মোক ৰাইজে আঁকোৱালি ল'ব। পিছে অবড়ো পাৰ্টিৰ সংখ্যাধিকেই যদি ভোট বিভাজন কৰে তেন্তে হয়তো মিত্ৰজোঁট অথবা বি পি এফৰ দলে তাৰ সুফল পোৱাটো নিশ্চিত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।